Good morning, friends. Aji, itiya dekhi se 10ta 15 hoise. Yoga aji 9tar pra asle 9tar pra yoga kori itiya mor he. Aro aji kono nai ghorat husband office goal, bari school goal aro pokhiro exam ase. Aro itiya lage mor ghor safa korilo safale bisona sisona parilo ebla sob roome safa korilo aro itiya dekhi se ghorat pray mor light bilak off kori disu aro And I get here, give a cool little sort of common sunlight to my aru, ectom, tanda, poribe, aru, ima homoileke, Kambur hekar as the husband of Tiffin Dipon alike. So he can come and relax over Parisu, aru, yet is a dining table of dry fruits. Dry fruits fill out a more and get fridge out bright home. Kid a fridge of Pauli and Akai or Tanda over take it. So it are all of Kongke and a get horror temat more dry fruits put in a uliate about Horisu. তেতিয়া কি হয় কি হিয়তে দেখি রাখিলে খায় খাবলৈ ইচ্ছা করে আৰু ইয়াতে অলপমান বাছি আছে পিস্তা পিস্তাবলাক গুছাই থৈছো গুছাই খাবলৈ এলাহ কৰে কাৰণে তেনেকে গুছাই থৈছো আৰু কাজু আছে ডেটস কিশমিশ এবলাক আছে আৰু কিশমিশ আৰু ডেটস যে সোৱালি মানুহ বিশেষকে খোৱাবই লাগে আইৰন ৰিচ থাকে আৰু পিৰিয়ডছৰ পেইন সিন যদি হয় ন হিয়তৰ ক্ৰ্যাম্প বিলাক হেবিলাকে ৰিলিফ হয় সো হে কাৰণে আৰু Kitchen almost clean, more italian. So, hoy ase. Khana moi ki hol ratipoye banalu pokhi bhat khoy puthiyau je to khana kiba kibi ratipoye bana ase ebla washing machine pa kapur entisu ebur melim amar room to clean korilu moi ratipoye korilu aro efale amar room or kombol ki khon rodaisu olopman baltinte aro ekhon carpet khon rodaisu Okay, I have a little voice. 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 আৰু ব্লগৰ আজি আৰম্ভণিও ইয়াতে আজি প্লেন আছে টিউটৰিয়েল এটা বনোৱা সাউ কৰিব পাৰোনে নোৱাৰো তাৰ আগতে দুটা মানে এটাই পার্সেল দুটা ব্লাউজৰ পঠাব লাগিব ব্লাউজ কেটা কৰি থৈছো মই গুৱাহাটী পঠাব লাগে এই দুটা ব্লাউজ ৰব মই আপোনাক দেখাইছো এটা সিলভাৰ এটো এটা সিলভাৰ আৰু এটো এটা ব্ল্যাক Padded blouse hoy. Akhal to enoka aru hat to eto frill thoka hat hoy netor aru isfal to deep hoy. Enoka dhoronor neck to yar aru eto same padded blouse yar sleeve kita full sleeve or ase ar enoka elasticated hoy. Oloman belek dhorono aru yar neck to purai deep. Full deep aro pisphale mo huku disu aro bow ase so ei duta blouse actually ma ji guwahati pathabo lage courier er manujonok matisu tar agote ei gita pack koru tar agote moi kapur khini meliahu so kapur meli sidha ga dholu ga tu dhui ahi kitchen er humaisu orange juice banabole orange moi ene juice kori nukhau hiato heneke diu কিন্তু আজি ভাবিলো নাই নেমু পানী বনতকে অরেঞ্জ জুসে বনাও ইমান পুৰ অরেঞ্জ আছে আৰু মুছ জুসৰো আছে হসাই কবলি গলে কিন্তু এবলা খলি মেলি কৰিবলে এনা লাগে আৰু কিছমান কাম নহয় মেনুৱেলি বেছি ভালকে হয় মই দেখিছো কিছমান বস্তু এনেই আমাৰ মার্কেটিং ষ্ট্ৰেটেজি কৰি এডভাৰটাইজিং কৰি কিনাই লয় আৰু এটো বহুত টেম্পটিং হয় কিচেনৰ কিছমান বস্তু কিনা কিন্তু বিশ্বাস কৰিব কিছমান বস্তু মেনুৱেলি বেছি ভালকে হয় নিকিনাই ভাল কিচেনৰ জাঞ্চ বহুতকে আৰু ওয়ান্স ইন আ ৱাইলে আমি খাওঁ জুস So, even door karna ani ke bani jay. To ekhini juice banaye sidha parikani bo bolu. So parikani lo school aur pra pakhiyo gosle mula gade. Tar bazar etia moyu nize orange juice khaisu hiya toko khabo disu. Aur etia alaman bohu karon rati papa kam kori kori kete pa bhagor lagi jay. Aur etia goro mahi gosle jay. Etia amne bhagor do bohot just a second. So bhagor do mane bohot besi lage. গরম আর কারণে বিখেকে তো এখানে এটা আলো বহু অরেঞ্জ জুস খাও বিরাটে টেস্টি হইছে আর আপনাদের লগত আর মান কথা পাতিলো তার পিছতে বাকি কামত লাগিম লাঞ্চ আসলে বনাই থুই আছে রাতিপয় মই বনাইছিল ডালি ভাত এবলা রাতিপয় বনাইছিল সবজি আছে সবজি তো হেতে না খায় সেই হেত অলমান চিকেন বনাই দিম উলিয়াই থৈছো ফ্রিজৰ পা চিকেন তো বেছি টাইম নালাগে মনি বলে পাটকে বনাই দিম
তাৰ পিছত চাও কি কৰো আজি একচুয়ালি ভাবিছিল এটা টিউটৰিয়েল বনাম ড্ৰেছ এটাৰ কিন্তু এটা মোৰ ইমানে এলা লাগিছে এ কব নৰ কি ইমান এলা লাগিছে যদি ভাত চাত খাই উঠি অকমান ফ্ৰেছ লাগে তেতিয়া বনাবও পাৰো তাৰ বাদ বাকি একো নাই আৰু এনেকেই চলি আছে দিনবিলাক পক্ষীৰ আজি এক্সাম আছিলে অসমীয়া ভালেই হৈছে বুলি কৈছে কি হৈছে নাজানো আৰু যি হৈছেতো ৰিজাল্টে ক'ব আৰু পাৰিৰো বেছিদিন নাই আৰু এইটো ছেশ্যন তাৰপিছত পাৰি নেক্সট ইয়াৰ মানে নেক্সট ইয়াৰ নেক্সট ছেশ্যন মানে এপ্ৰিলৰ পৰাই ক্লাছ ওৱানত যাব যো তাই যেতিয়া ক্লাছ ওৱানত যাব মই অলপমান বেছি সময় পাম ঘৰত কাৰণ ছেইম টাইম হ'ব তাই 7:30 to 1:30 চ' পক্ষী পাৰি অলমষ্ট ছেইম টাইমতে যাব ছেইম টাইমতে আহিব তেতিয়া মই বেলেগ বেলেগকৈ অনা নিয়া কৰি আহিব নালাগে একেটা সময়ত গ'লেই হ'ব সেইটো আৰু তাৰপিছত নেক্সট থিং কমেণ্ট মোৰ মানে ভিডিঅ'বিলাকত বহুতে ভাল ভাল কমেণ্টেই কৰে মই ভালেই পাওঁ বাট কিছুমানে কমেণ্ট কৰে দেই মোৰ কথা কোৱা ধৰণ লৈ পেলাই বা এনেকৈ নকয় অসমীয়াত তেনেকৈ কয় হেৰি কিন্তু চাওক যেতিয়া আমি জন্মৰ পৰা মানে জন্ম পিছৰ পৰা আমি সৰুকালটো ক'ত থাকিলোঁ কি কৰিলোঁ সেইটোৱে আমাৰ একচেণ্টটো বহুত বেছি ইনফ্লুৱেঞ্চ কৰে চ' মই সৰুতে স্কুলিং মোৰ আৰম্ভ হৈছিলে গুজৰাটত আমি আহমেদাবাদত আছিলোঁ চ' তেতিয়া সেইটো তাহাঁতৰ লেংগুৱেজটো যোনটো হয় নহয় সেইটোৱে ইনফ্লুৱেঞ্চ কৰি দিয়ে তাৰপিছত কি হ'ল মোৰ দেউতা মানে অ' এন জি চিত থকাৰ কাৰণে আমি চেণ্ট্ৰেল স্কুলত পঢ়িব লগা হ'ল কেবিত আৰু কেবিত মানে আপোনালোকে জানেই কেবিৰ চি বি এছ ই হয় আৰু চি বি এছ ই প্লাছ হিন্দী মিডিয়াম থাকে ইংলিছ আৰু হিন্দী মিডিয়াম দুটাই থাকে কিন্তু হিন্দী প্ৰায় হিন্দী ভাষী মানুহ লগতে আমি থাকিলোঁ কাৰণ কি হৈছিলে অ' এন জি চিত বিভিন্ন ধৰণৰ ঠাইৰ পৰা মানুহ থাকে তাতে চেণ্ট্ৰেল স্কুল আৰু টিচাৰ্ছবিলাকো আমাৰ বাহিৰাই থাকে বহুত কমেই অসমীয়া টিচাৰ থাকে আৰু তেতিয়া টাইমত মানে কেবিত অসমীয়া ছাবজেক্টটো নাছিলেই অসমীয়া আমি বেলেগকৈ ঘৰতহে আমাক এনেই জাষ্ট পঢ়াইছিলে কিন্তু আমি স্কুলত এজ এ মানে চিলেবাছ লৈ পেলাই আমি পঢ়া নাই তাৰপিছত সেইবিলাকে বহুতবিলাক কথা কোৱা ঢংটো ইনফ্লুৱেঞ্চ কৰে আৰু এতিয়াতো বহুতখিনিয়ে মানে কি কওঁ পোন হৈ গ'ল কথা কোৱাটো কিন্তু লেংগুৱেজ এতিয়া ধৰক ইংলিছ হিন্দী দুটাতেই মোৰ কমাণ্ড আছে আৰু অসমীয়া কওঁতেও কেতিয়াবা সেই হিন্দী এটা হেৰি আহি যায় তো বহুত মানুহে সেইটো লৈ পেলাই মোক কমেণ্ট কৰে কিন্তু মই ভাবোঁ মই যদি এথিকেলি কাৰেক্ট পলিটিকেলি কাৰেক্ট মই যদি কাকো বেয়া কৰা নাই কিবা কাকো মাৰ্ডাৰ কৰা নাই একো কৰা নাই দেন মোৰ কথা কোৱা ধৰণ বা কিবা লৈ মই নিজকে কেতিয়াও জাজ নকৰোঁ মই ভাবোঁ যে মই মানুহজনী কেনেকুৱা সেইটোহে মই যদি নিজে আইনাৰ আগত মই ট্ৰান্সপেৰেণ্টলি নিজক চাব পাৰিছোঁ চকু তল নকৰাকৈ দেন তেন্তে মই কাৰেক্ট আৰু তাৰপিছত এইবিলাক কথাৰে মই কেতিয়াও ইনফ্লুৱেঞ্চো নহওঁ আজিলৈকে হোৱা নাই আৰু কেতিয়াও নহওঁ আৰু ট্ৰাই কৰি থাকোঁ মই যে নিজকে কেনেকৈ মই আৰু বেছি ইম্প্ৰুভ কৰি গৈ থাকোঁ কিন্তু কিছুমান আপুনি চাবচোন সৰু কালৰ যোনটো ইনফ্লুৱেঞ্চ সেইটো থাকি যায় মই বহুতবোৰ মোৰ ফ্ৰেণ্ড আছিলে যোনে সৰুৰ পৰা অৰুণাচলত ডাঙৰ হোৱা তাহাঁতৰ সেই অৰুণাচলী এটা টোন থাকি গ'ল কিন্তু সেইবুলি আমি তেওঁক ক'ব নোৱাৰোঁ ন তুমি যে অসমীয়া ভালকৈ কোৱা নাই কাৰণেই তুমি বেয়া কেতিয়াও ক'ব নোৱাৰোঁ কাৰণ আমি মানুহ এজনক সদায় তেওঁৰ কেনেকৈ থাকে কেনেকৈ কথা কয় সেইটোলৈ জাজ কৰিব নোৱাৰোঁ মানুহ সদায় ভাল নে বেয়া সেই বস্তুটো জাজ কৰাটো দূৰৰ পৰা চাই ক'বলৈ বিৰাটেই টান কিন্তু মই ভাবোঁ মানুহ যেতিয়া মানৱীয়তাটো থাকিব লাগে মানুহৰ আৰু ভাল নেচাৰ হ'ব লাগে মানুহৰ প্ৰতি সহানুভূতি হ'ব লাগে সহনশীলতা হ'ব লাগে তাৰ বাহিৰে কথা কোৱা ধৰণ থকা ধৰণ পিন্ধা ধৰণ সেইবিলাকে কেতিয়াও মানুহক বেয়া বনাব নোৱাৰে মোৰ হিচাপত চ' ইয়া আজি দিনটো এতিয়া চাওঁ আৰু কি কৰোঁ ইয়াৰ পিছত এতিয়াতো বৰ্তমান সিহঁতৰ কাৰণে খানা বনাম খানা চানা উলিয়াই দিম ময়ো নিজে খাম তাৰপিছত চাওঁ দিনটো কেনেকৈ আগবাঢ়ে চ' দুপৰীয়া ভাত চাত খাই উঠিলোঁ আমি আৰু এতিয়া সেইচক ৰাতিপুৱাৰ পৰা বাচন বহুত বেছি আছিলে মই বোলো আজি দিনৰ বাচনবোৰ হাতেৰে নুধোওঁ আজি সেইখিনি ডিছ ৱাশ্বাৰ চলাওঁ ৰাতি তাৰপিছত হাতেৰে ধুম আৰু ৰাতি বেছি বাচন নোলাব চাগে চ' এতিয়া সেইকাৰণে ডিছ ৱাশ্বাৰটো বোলো চলাই দিওঁ ডিছ ৱাশ্বাৰটো প্ৰগ্ৰেম ছেট কৰিয়ে থোৱা থাকে আমাৰ জাষ্ট অন কৰি দিলে হ'ল আৰু ডিটাৰজেণ্ট দি টেবুলখন মচিবলৈ লাগে আৰু ইয়াৰ চাওক বহুত দিনৰ পিছত আজি মিঠা পান আনিছোঁ খাবৰ কাৰণে বহুত খাবলৈ মন গ'ল চ' এতিয়া টেবুল চেবুল মচি লওঁ তাৰপিছতে মিঠা পান খাম আৰু এইফালে অলিভিয়াৰ খানা উলিয়াই থৈছোঁ পক্ষীক কৈছোঁ অলিভিয়াক দি দিয়াগৈ কিচেনটো মচি হৈ গ'ল বাকী হাতে ধোৱা বাচনবিলাকো ধুলোঁ এতিয়া জাষ্ট ডাইনিং টেবুলখন মচোঁ আৰু তাৰপিছত মই আজি অলপমান ৰেষ্ট ল'ম
So tetia duporia thik se hulu moi mane bhabislo alo homoy hom kintu mane pura mane huadu birat tel mane bhal lagile mur bahut dinor bisor inke hobole paiso ekdom bhal ke aro eku mane stress na thaka ke so etia hoy uthi ahilo boise hoy uthi how time hol moi ki koy হয় উঠি আহি কাপোৰ ভৰালোঁ কাপোৰ চাপোৰ ভৰাই আকৌ মোৰ কালি যোনটো চানডে ব্লগটো আছিলে চব কৰি দিছিলোঁ এডিট কৰি দিছিলোঁ কিন্তু ভইচ অভাৰ দিয়ালৈকে মানে মোৰ ধৈৰ্যই নহ'লগৈ কালি ৰাতি মই চ' আজি ভইচ অভাৰ দি পষ্ট কৰি দিম দিনটো সময়ে নাপালোঁ চ' এতিয়া ভইচ অভাৰ দি পেলাই জাষ্ট ভইচ অভাৰ দিছোঁ ভইচ অভাৰ দি এক্সপৰ্ট কৰিছোঁ পষ্ট কৰিবলৈ টাইম আছে সেয়া কৰিম আৰু এতিয়া এইবিলাক গ্লাছবিলাক চিচাৰ গ্লাছবিলাক মানে সদায় ওলাব লাগে এই জুচ চুচ কিবা বনালে সিহঁতক দিওঁ খাবলৈ চ' সেইবিলাক ধুই পেলাই লগালোঁ ডাইনিং টেবুলত শুকুৱাই আকৌ ভৰাই থৈ দিওঁ কাৰণ ওলাই থ'লে মানে ভাঙি যোৱা চান্স থাকে তাৰপিছত এতিয়া আবেলিৰ স্নেক্সৰ সময় হৈছে আৰু আজি মিঠা মিঠা বনাব মন গৈছে হাজবেণ্ডে চুজি খাই খুব ভাল পায় চুজিৰ হালৱা চ' এইখিনি বাদামখিনি লৈ আহিছোঁ এতিয়া চাওঁ চুজি আছেনে নাই যদি চুজি আছে এতিয়া আবেলি চুজিৰ হালৱা বনাম কিন্তু বৰ্তমান তাৰ আগত মই বাহিৰৰ যোনখন গাৰ্ডেন মোৰ আগফালৰ যোনখন গাৰ্ডেন তাত অলপমান পানী দিয়াওঁ তাৰপিছত হালৱাৰ যোগাৰ কৰিম পাছফালৰ যোনখন মোৰ বাৰী হয় পাছফালে মই ৰাতিপুৱা যেতিয়া কাপোৰ মেলোঁ নহয় কাপোৰ মেলিবলৈ যাওঁতে তাৰ আগতেই কাপোৰ মেলা আগতেই মই পানী মাৰি দিওঁ তাতে কাৰণ এইখিনি টাইমত বাহিৰত ওলাইছোঁ যেতিয়া সেইটো কাম মই একেবাৰে কৰি পেলাই আহোঁ আৰু আগফালে তেতিয়া নাহোঁগৈ কাৰণ আগফালে যদি মই গুচি আহোঁ আৰু টাইম ৱেষ্ট হ'ব তাৰপিছত লগালগ কাপোৰখিনি মেলি গা ধুব যাওঁ আৰু আগফালে মই সদায় এইটো টাইমতে আবেলি সময়তে দিওঁ পানী তাৰপিছত চিধাই কিটচেনলৈ আহিছোঁ এইকেইটা দেখিছে আমণ্ড হয় বাদাম কাটি লৈছোঁ চুজি বনাম বুলি তাৰপিছত এইখিনি কাটি লোৱাৰ পাছতে চ' মিঠা বনোৱাৰ আগতে সদায় কেৰাহীখন মই এনেকৈ পানী দি উতলাই লওঁ যাতে কিবা যদি তেল চেল লাগি আছে সেইবিলাক গুচি যাওঁ তাৰপিছতে চিধা ঘি দিছোঁ ঘি দিয়াৰ পিছত বাদামখিনি এনেকৈ অলপমান ফ্ৰাই কৰি লৈছোঁ ঘিতে তাৰপিছত চুজি মই এনেই আন্দাজত দিছিলোঁ আন্দাজেৰে একাপমান চুজি হ'ব কাৰণ আমি অকল হাজবেণ্ড আৰু ৱাইফৰ কাৰণে বনাইছোঁ মানে আমি দুজনেই খাম পক্ষী পাৰিহঁতে নাখায় সিহঁতি হালৱা খাই বেয়া পায় চ' এনেকৈ মই আন্দাজেৰে দিছোঁ কিন্তু একাপ মানেই হ'ব চুজি তাতকৈ বেছি নহ'ব চ' একাপ চুজি এনেকৈ ভাজি লৈছোঁ আৰু চুজিখিনি খুব বেছি নাভাজোঁ একেবাৰে ডাৰ্ক ব্ৰাউন কালাৰ হোৱালৈকে নাভাজোঁ কিন্তু চুজিৰ এটা কেঁচা কেঁচা গোন্ধ থাকে সেই গোন্ধটো যোৱালৈকে ভাজিম ফ্লেমটো লৈ আছে তাৰপিছত এনেকৈ দুটা ইলাচি পাউডাৰ যদি থাকে ন ইলাচি পাউডাৰ দিলে বেছি ভাল হয় কিন্তু মোৰ ওচৰত নাই মই সেইকাৰণে এনেকৈ দুটা গ্ৰীণ ইলাচি যোনটো থাকে সেইটো এনেকৈ ভাঙি পেলাই দি দিছোঁ জাষ্ট তাৰ ফ্লেভাৰটো আহিব লাগে গোন্ধটো আহিব লাগে সেইটো কাৰণে তাৰপিছত সেইখিনি ভাজি লৈছোঁ একেবাৰে খুব বেছি কালাৰটো মই ব্ৰাউন হ'ব নিদিওঁ ব্ৰাউন ব্ৰাউন কালাৰৰ হালৱাটো মই খাই বেয়া পাওঁ অলপমান কালাৰটো লাইট ব্ৰাউন হৈ থাকিলে বেছি ভাল লাগে তাৰপিছত গোন্ধটো যোৱাৰ পিছতে পানী দিছোঁ পানীও মই আন্দাজতে দিছোঁ কিন্তু একাপ যদি চুজি বনায় তো দুকাপ পানী দিব লাগে দুকাপতকৈ অলপমান বেছি দিব লাগে কাৰণ চুজিটোৱে পানী খাই খুব ফুলি যায় চ' পানীখিনি দিয়াৰ পিছতে খুব সাৱধানে দিব লাগে পানীখিনি খুব মানে উফাল মাৰি পৰেহি গাফালৈকে তাৰপিছত পানীখিনি দিয়াৰ পিছত চেনি দিলোঁ মই কিন্তু ক্লিপটো মিছ হৈ গ'ল চেনি মই 8 চামুচ দিছোঁ 8 ডাঙৰ চামুচখনেৰে 8 চামুচ চেনি দিছোঁ তাৰপিছত চেনি দিয়াৰ পিছত এনেকৈ অলপমান ভাজি লৈছোঁ ভজাৰ পিছতে এইটো অপশ্যনেল হয় ওপৰেদি অলপমান ঘি দি পেলাই ভাজি ল'লে অলপমান হালৱা টেষ্টটো ভাল আহে দি দিবও পাৰে আপোনালোকে যদি খুব বেছি হেল্থ কনচিয়াছ কিন্তু এনেকুৱা বস্তুবিলাক আমি এনেও ওৱান্স ইন আ ৱাইলেই বনাওঁ আৰু যেতিয়াই মই বনাওঁ নহয় তেতিয়া প্ৰপাৰ ভালকেই বনাওঁ চ' এনেকৈ অলপমান 1 চামুচমান ঘি দি দিছোঁ ঘিটো দি তাৰপিছত অলপমান ভাজিয়ে লগালগ মই যোনখিনি বাদামখিনি ভাজি থৈছিলোঁ সেইখিনি দি দিছোঁ সেইখিনি দিয়াৰ পাছত আৰু ফ্লেমটো বন্ধ কৰি মোৰ হালৱা ৰেডি হৈ গ'ল এনেকৈ একদম চিম্পলকৈ মই বনাওঁ আৰু এনেকৈয়ে খাই ভাল লাগে দুটামান বাদাম বচাই থৈছোঁ খালি ওপৰৰ পৰা গাৰ্নিছ কৰিবৰ কাৰণে তাৰপিছতে ৰেডি হালৱা ৰেডি তাৰপৰা ছাৰ্ভ কৰিছোঁ এনেকৈ হাজবেণ্ডে খুব ভাল পায় চুজি হালৱা খাই কিন্তু মই একদমেই নবনাওঁ বহুত মানে দিনৰ পিছত এদিন বনাওঁ কাৰণ অলপমানতো আনহেল্ডি হৈয়ে যায় ন মিঠা তাতে ঘি চি মানে খুব বেছি কলেষ্ট্ৰল অলপ ভয়ো লাগে কিন্তু
কেতিয়াবা বনাওঁ আৰু কেতিয়াবাতো অলপমান ইণ্টেলিজেঞ্চ হ'ব লাগে নহয় জানো চ' এনেকৈ ছাৰ্ভ কৰি লৈছোঁ প্লেটত তাৰ ওপৰত ফ্ৰাই কৰি থোৱা বাদাম দুটাৰে এনেকৈ গাৰ্নিছ কৰি দিছোঁ তাৰপিছত চাহ বনাইছোঁ চাহটোতো আমাৰ থাকেই গাখীৰ চাহ ইভিনিং মোক লাগেই গাখীৰ চাহ একাপ কেতিয়াবা আদা দি খাওঁ কেতিয়াবা ইলাচি দি খাওঁ আৰু কেতিয়াবা এনেই প্লেইনকৈও খাই দিওঁ চ' আজি আদা দি পেলাই বনাইছোঁ আদা দি খাই মই বেছি ভাল পাওঁ চাহটো আৰু কোনে কোনে আদা দি চাহ খাই এনেকৈ গাখীৰ চাহ খাই ভাল পায় আবেলি মোক কমেণ্ট কৰি জনাবচোন আৰু কাৰ কাৰ এনেকৈ চাহ বাকা দেখিলে নিজৰো চাহ খাব মন যায় মোক সেইটোও জনাব কাৰণ মোৰতো এনেকুৱা হয় মই বেলেগৰ ভিডিঅ'ত যদি চাহ বাকি থকা দেখোঁ নহয় মোৰ লগালগ চাহ খাব মন যায় চাহৰ প্ৰতি দুৰ্বলতা তাৰপিছত সন্ধিয়া চাকি গছ জ্বলালোহি আহি পেলাই আৰু লগালগ সিহঁতকো পঢ়াবলৈ বহাইছোঁ তোমালোকে পঢ়া মানে বহা নহ'লে নবহিলে নহয় আৰু পৰীক্ষা তাইৰ আছে যিহেতু সৰুজনীকো লগতে কিবাকিবি দি পেলাই তাইকো বহাই থৈছোঁ নহ'লে তাই খেলি থকা দেখি ডাঙৰজনীৰ মনটো মানে হেৰি হৈ যায় থাকে সেইকাৰণে দুজনীকে একেলগে বহাই থৈছোঁ আৰু মই মানে চাকি গছ এনেকৈ দি লৈছোঁ কেতিয়াবা স্নেক্স বনোৱাৰ আগতে চাকি জ্বলাওঁ আজি মানে অলপ দেৰি হৈ থাকিলে তাৰপিছতে স্নেক্স স্নেক্স বনাই পেলাই সিহঁতক খাব দি চাকি গছ জ্বলাইছোঁ তাৰপিছত আজিকালি কি হৈছে গৰম আহি গৈছেতো তো ৰাতিপুৱাই মই একেবাৰে ৰাতি কাৰণে আজিকালি বনাই নাৰাখোঁ আজিকালি ৰুটিনটো অলপ চেঞ্জ কৰি দিছোঁ কাৰণ একদম ৰাতিপুৱাই বনাই ৰাখিলে ফ্ৰিজত থ'লেও বস্তুবিলাক অলপ বেয়া হৈ যায় সেইকাৰণে স্নেক্সটো বনাই উঠিয়ে লগালগ ডিনাৰৰ যোগাৰ কৰি দিওঁ মই চ' বিন আছিলে বিন আৰু আলু ভাজিম বুলি বিনখিনি মই লৈ আহিছোঁ ডাইনিং টেবুললৈ বোলো ইহঁতৰ লগত বহি বহি মই কাটিও থাকিম আৰু পঢ়াইও থাকিম পঢ়াই মানে কি মেথছ আছে অকল তাইক প্ৰেক্টিচ কৰিবলৈ দিছোঁ কুৱেশ্যনছবিলাক লিখি পেলাই কিন্তু মই লগত নাথাকিলে নকৰে সেইকাৰণে তাৰপিছত লগালগ কিচেনত আহিছোঁ আৰু ডিনাৰ বনাই দিছোঁ একফালৰ পৰা চব বস্তু বনাই পেলাই ৰেডি কৰি থওঁ বোলো নহ'লে কি হ'ব পিছলৈ মই আজৰি নহ'মগৈ আৰু মোৰ এটা অভ্যাস এতিয়া এইখন দেখিলে ভাজি কাটি থোৱা প্লেটখন এনেকৈ বস্তু যিবিলাক ওলাই থাকে নহয় সেইবিলাক মই লগালগ ধুই থৈ দিওঁ বেছিদিন কৰি পেলাই তেতিয়াহ'লে মোৰ টাইমবিলাক বহুত বাছি যায় কাৰণ এবাৰ আপুনি যা যোগাৰ কৰি লৈ কেৰাহীত বস্তু দুইফালে পাতি দিয়াৰ পাছত সিহঁতে সিজিবলৈ অলপ টাইম লাগে সেই টাইমত বহুতখিনি কামেই কৰি ল'ব পাৰি চ' তেনেকৈ মই বহুতখিনি কাম মানে মেনেজ কৰি থাকোঁ তাৰপিছত পেৰেলেলি তাইকো মই কুৱেশ্যনছবিলাক তিনিটা চাৰিটা এনেকৈ কুৱেশ্যনছ লিখি লিখি দিছোঁ নহ'লে বহুতখিনি লিখি দিলে তাই এইটো ভাবি ভাবিয়ে নকৰিব যে ইমান সোপা আছে কৰিবৰ কাৰণে চ' সেইকাৰণে তিনিটা চাৰিটাকৈ কুৱেশ্যন তাইক মাজে মাজে লিখি দিছোঁ আৰু যোনখিনি কৰিছে সেইখিনিও চেক কৰিছোঁ ঠিকেই কৰিছেনে নাই তাৰপিছত কিচেনটো ভাজি বনি আছে ইন দ্য মেইন টাইম যোনখিনি এক্সট্ৰা বাচন আছে চব ধুই পেলাই শ্লেবখনো মই মচিয়ে থৈ দিলোঁ কাৰণ মানে কাম যিমান পাৰিছোঁ কমাইছোঁ যাতে একেবাৰে যেতিয়া মই ওলাওঁ কুকিং কৰি মোৰ কিচেনটো চাফা হৈ ওলাওক চ' চব কুকিং হৈ গ'ল মোৰ ৰান্ধিলোঁ বাঢ়িলোঁ আৰু এনেকৈ থৈ দিছোঁ এতিয়া আৰু এইটো কৈ থৈছক কিচেনটো চাফা হৈ গ'ল বাচনো নাই চিংকত অকল গেছটো এতিয়া মই মোচা নাই কাৰণ গেছটো গৰম হৈ আছে আৰু গ্লাছ টপ যিহেতু একেবাৰে গৰমে গৰমে মই নুমুচোঁ অলপমান ঠাণ্ডা কৰি লওঁ তাৰপিছত মুচিম চ' কিচেনৰ কামৰ পৰা আজৰি হ'লোঁ মই সময় এতিয়া হৈছে 8:30 হোৱাই নাই আৰু এয়া পখীৰ পঢ়া মেলি থৈছে এতিয়া ব্ৰেক লৈছে তাই চ' কিচেনৰ কামৰ পৰা আজৰি হৈ আহিলোঁ এতিয়া আৰু সোনকালে কামবিলাক আজৰি হৈ গ'লে বিৰাটেই ভাল লাগে কাৰণ তাৰপিছতো বহুতবিলাক কাম থাকে মোৰ এডিশ্যনেল কাম ঘৰৰ কামৰ বাহিৰে যেনেকৈ ব্লগটো এডিট কৰা ব্লগ আগৰ ব্লগ যদি পোষ্ট কৰিব থাকে সেইবিলাক থাকে আকৌ ষ্টিচিঙৰ অলপমান মানে কি কৰিম কাইলৈ দিনটো কি কৰিম অলপ প্লেনো কৰিব লাগে ল'ৰা ছোৱালী পঢ়াবলৈ আৰু ইভিনিঙৰ টাইম বহুত বেছি কাম থাকে একদম ৰাতি নোহোৱালৈকে বিচনা নপৰালৈকে তাৰপিছতো মাথা থাকে যে নেক্সট দিনা কি কৰিম আৰু চব গৃহিণীবিলাকৰ এইটো বস্তু থাকেই চাগে আৰু কিছুমান এনেকুৱা হেৰি সৰু সৰু টিপ ফ'ল' কৰিলে আমি কিছুমান কাম বহুত ভালকৈ কৰিব পাৰোঁ যেনেকৈ ক্লিন ৱাইলি কুক মইতো এইটো একদম বেছিয়ে মানে এপ্লাই কৰোঁ মানে কুক কৰি থাকোঁতেই মই ক্লিনিং কৰি গৈ থাকোঁ আৰু
কি হয় সবজি টবজিবিলাক পাতি পেলাই তো অলপ সিজিবলৈ সময় লাগে সেইখিনি টাইম মই এক্সট্ৰা কিবা ক্লিনিং থাকিলেও কৰি লওঁ তাৰমানে শ্লেববিলাক ক্লিন কৰিলোঁ বা যি চকুত পৰে সেয়াই কৰিলোঁ আৰু লেতেৰাবোৰ মোৰ চকুত আচলতে বেছি পৰে চ' যি য'তে পৰে মই তাতে চাফা কৰিলোঁ আৰু ক্লিন ৱাইন কুক কৰিলে মানে ক্লিনিঙৰ কাৰণে এক্সট্ৰা সময় নালাগে একদম আপুনি ৰন্ধা বঢ়া যেতিয়া আপোনাৰ কিটচেনটো চাফা হৈয়ে থাকিব আৰু তেনেকুৱাকৈ বাথৰুমতো যেতিয়া মই যাওঁ গা ধুই থকা সময়তে আজি মই গা ধুই থাকোঁতে বাল্টিবিলাক ধুলোঁ মাকবিলাক ধুলোঁ তেনেকৈ কিবা নহয় কিবা এটা ধুইয়ে থাকোঁ আৰু য'তে যাওঁ মুঠতে কিবা এটা লেতেৰা দেখিলোঁ নহয় লগালগ চাফা কৰি আহোঁ তেনেকৈ বেলেগ এটা দিন বেলেগ এটা টাইম দৰকাৰ নপৰে তেনেকৈয়ে হৈ যায়গৈ আৰু অলপমানতো এইবিলাক কৰিবই লাগিব হেক্স আদাৰৱাইজটো মানে ঘৰৰ কাম কৰি থাকোঁতে গোটেই দিনটো ওলাই যাওঁগৈ টাইম নিজৰ কাৰণে নোলায় কিন্তু মই এইবিলাক চব কৰি মেলি হ'লেও নিজৰ কাৰণে অলপ হ'লেও টাইম উলিয়াওঁ নিজৰ কাম আৰু মোৰ কাম মানে এটাই নহয় ঘৰখনটো চলোৱাটো এটা কাম তাৰ উপৰি মোৰ বুটিকৰ কাম থাকে তাৰ উপৰি যে ব্লগিং কৰোঁ ব্লগিঙতো বহুত টাইম কনজিউমিং হয় ডেইলি ব্লগছ আগতেতো মই অফিচ যাওঁ ডেইলি ব্লগ কেতিয়াও কৰা নাছিলোঁ সপ্তাহত এদিন দুদিন পোষ্ট কৰোঁ তেনেকৈ কিন্তু এতিয়া যেতিয়া মই ঘৰত থাকোঁ ডেইলি ব্লগছ কৰিব লৈছোঁ ডেইলি ব্লগছটো এটা বহুত ডাঙৰ কমিটমেণ্ট মানে মই কি কওঁ আপোনাৰ ৰাইট ফ্ৰম শ্বুটিঙৰ পৰা লৈ এডিটিঙৰ পৰা লৈ একে পোষ্ট কৰালৈকে সেইটো এটা বহুত টাইম কনজিউমিং কাম যোনটো ঘৰৰ কাম কৰি থকাৰ ভিতৰতে কৰিব লাগে আৰু একচুৱেলি কি হয় চাবলৈ বিৰাটেই ভাল লাগে যে ঘৰৰ কাম হৈ আছে চব হৈ আছে কিন্তু প্লেন কৰিব লাগে ন কেমেৰাটো থ'ম কোনটো বস্তু শ্বুট কৰিম কোনটো নকৰিম চ' ব্লগিং কৰাটো মই ভাল পাওঁ মোৰ পেচন হয় বাট দেন সেয়া আৰু টাইমটো গুচি যায় চ' তেনেকৈ ব্লগিং কৰিবৰ কাৰণেও বহুত টাইম উলিয়াব লাগে তাৰ মাজত শুবও লাগে তাৰ মাজত আৰামো কৰিব লাগে তাৰ মাজত আৰু বেলেগ কামো থাকে চ' তেনেকেই মেনেজ কৰি থাকোঁ কাৰণ টাইম বচাই বচাই মেনেজ কৰি থাকোঁ যিমান পাৰোঁ তাৰমানে যদি কিটচেনত সোমালোঁ কিটচেনৰ কামখিনি একেবাৰে আদায় কৰিহে ওলাওঁ যাতে বেলেগ কামৰ কাৰণে সময় পাওঁ আৰু গোটেই দিনটো তাৰমানে ঘৰৰ কাম কৰিবলৈ হ'লে গোটেই দিনটো কৰি থাকিব পাৰি কোনো মানে হেৰি নাই কিন্তু ব্ৰেকটোতো নিজেই লগাব লাগিব কোনটো টাইমত মই এতিয়া নকৰোঁ আৰু ইয়াৰ পিছত মই নিজৰ কামহে কৰিম তেনেকুৱা এটা ব্ৰেকটো নিজেই লগাব লাগিব আৰু ল'ৰা ছোৱালী থকা ঘৰত সঁচাকৈ কাম বহুত বেছি ওলায় আৰু উপায়ো নাই সিহঁতে সৰু হয় কাৰণেতো কাম বঢ়ায় সিহঁতে যদি আমাৰ নিচিনাকৈ কৰিবলৈ লাগে তেতিয়াহ'লে ডাঙৰ হ'লেতো সিহঁতি দেখোন বুঢ়াই হৈ যাব চ' নিজৰ বয়সৰ মতে বয়স অনুযায়ী সেইবিলাক কামটো সিহঁতে কৰিব আৰু সেইখিনি সিহঁতক ফ্ৰীডম দিবই লাগিব আদাৰৱাইজ সিহঁতি ক্ৰিয়েটিভিটি সিহঁতৰ কেনেকৈ ডেভেলপ হ'ব চ' মেণ্টেলি প্ৰিপেয়াৰ হৈ থাকিব লাগে এজ এ মাদাৰ কি ইমানখিনি কাম কৰিবই লাগিব বহুত ছেটিছফাইং হয় মই ভাল পাওঁ কৰি পেলাই আৰু যিদিনা কাম সোনকালে ৰাতক হয় সেইদিনা মোৰ আৰু বেছি মনটো ভাল লাগিছে বা আজি কৰি ল'লোঁ একমপ্লিছমেণ্ট টাইপৰ চ' ইমানেই আছিলে আজি মোৰ ব্লগ হ'ব আপোনালোকে ব্লগবিলাক চাই মোৰ ভাল পাই আছে আৰু যদি ভাল পাইছে তেনেহ'লে নতুনকৈ যিসকল মোৰ চেনেলত আহিছে ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু এনেকেই মোক গ্ৰ' কৰিবলৈ হেল্প কৰিব Bye for now, guys.